টিক টক বাজিছে ঘড়ী, নিষ্ঠুৰ সময়ৰ কিমান যে দাবী। টিক টক বাজিছে ঘড়ী, নিষ্ঠুৰ সময়ৰ কিমান যে দাবী। মন যায় কিবা কৰি আছো কিবা, মন যায় কিবা কৰি আছো কিবা, গোন্ধ থাকো ঘামৰ পাৰফিউম মাৰি। ধেত চালা ধিক্কাৰে জীৱন, ধেত চালা ধিক্কাৰে জীৱন। মোৰ খঙৰ জুইৰে সমাজৰ শত্ৰুবোৰক পুৰি ছাই কৰি দিবলৈ মন যায়। হে আকাশ উদাৰতা সিঁচি দিয়া, হে লুইত মলিনতা ধুই নিয়া, মানুহৰ মন আকাশ কলীয়া ডাৱৰে ঢাকি, সঁচা ৰূপ লুকুৱাই মিছা ৰং বাকি বাকি, সত্যৰ পথ আজি কৰি দিলে চিৰবৰুদ্ধ, মানুহ দেখিছো আজি বহুত মানুহ, মানুহ দেখিছো আজি বহুত মানুহ। কি লাগে আপোনালোকক সমস্যাৰ সমাধান? কিহৰ সমস্যা? আপোনাৰ জীয়ৰী বোৱাৰী পত্নীক কোনোবাই ধৰ্ষণ কৰিছে নেকি, নে অসমীয়াই অসমতেই থাকি অসমৰ পৰিচয় দি, অসমীয়াৰ পৰিচয় দি জীয়াই থাকিব লগা হৈছে, নে কোনোবা মুছলমানে মন্দিৰত গো মাংস ছটিয়াই থৈ আহিছে, নে কোনোবা হিন্দুৱে কোনোবা মুছলমানক গাহৰি মাংস খাবলৈ বাধ্য কৰে যে খা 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 খা, নে ঋণৰ বোজাত কোনোবা কৃষকে আত্মহত্যা কৰিছে, নে আপোনাৰ ল'ৰাই অসমীয়া ক'বই নাজানে, নে কোনোবাই বিদেশী কুকুৰক গা ধুৱাই গৰু বিহু পাতিছে, নে ভয় লাগিছে কেনেবাকৈ কোনোবা বাংলাদেশীয়ে আমাৰ মুখ্যমন্ত্ৰী হৈ যাব বুলি। নিপা জাগ ৰাজনীতি মন্ত্ৰী চব গণ্ডগোল, চব চুৱাৰ বাচ্চা ৰাক্য ৰাবদেত দেষ্টা বিজৰা বল, হাল্লা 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 বল, হাল্লা মানুহ। হয়তোবা মই ভাল মানুহ, হয়তোবা বেয়া, হয়তোবা অলপ ভাল বেছি বেয়া, হয়তোবা বেছি বেয়া অলপ ভাল, হয়তোবা ভাল বেয়া মাজৰ কিবা এটা। কিন্তু মই নিশ্চিত ভাল মানুহে হওঁ বা বেয়া মানুহে হওঁ, মই কেৱল মানুহ, হিন্দু অথবা মুছলমান নহয়। টিক টক বাজিছে ঘড়ী, নিষ্ঠুৰ সময়ৰ কিমান যে দাবী। টিক টক বাজিছে ঘড়ী, নিষ্ঠুৰ সময়ৰ কিমান যে দাবী। মন যায় কিবা কৰি আছো কিবা, মন যায় কিবা কৰি আছো কিবা। টিক টক বাজিছে ঘড়ী, নিষ্ঠুৰ সময়ৰ কিমান যে দাবী। টিক টক বাজিছে ঘড়ী, নিষ্ঠুৰ সময়ৰ কিমান দাবী। মন যায় কিবা কৰি আছো কিবা, মন যায় কিবা কৰি আছো কিবা, গোন্ধ থাকো ঘামৰ পাৰফিউম মাৰি। তেজ চালা ধিক্কাৰে জীৱন, তেজ।